কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ অনুষ্ঠানটিলৈ দৰ্শক শ্ৰোতা সকলোকে আমি স্বাগতম জনাইছোঁ। আজি এটা বিশেষ অনুষ্ঠান এইকাৰণেই যে আজি আমি যিগৰাকী ব্যক্তিৰ লগত বহিছোঁ আপোনালোকৰ লগত তেওঁৰ সাক্ষাৎ কৰাই দিব খুজিছোঁ। তেখেত হৈছে গুৱাহাটীৰ সংযুক্ত আৰক্ষী আয়ুক্ত পাৰ্থ সাৰথি মহন্ত ডাঙৰীয়া। নমস্কাৰ, আপোনাক আমি এই যে অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ। আৰু তেখেতৰ ব্যস্ততাপূৰ্ণ জীৱনৰ তেওঁৰ যিটো দায়িত্বশীল যি পদবী, সেই তাৰ পৰা অকণমান সময় উলিয়াই আজি আমাৰ মাজত উপস্থিত হৈছেহি। তাৰ বাবে আপোনাক আমি পুনৰ কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ আপোনাক। আৰু এতিয়া আমি পোনে পোনে আমাৰ মূল অনুষ্ঠানলৈ যাওঁ, অৰ্থাৎ প্ৰশ্ন উত্তৰ শিতান সেইবুলিয়ে কৈছোঁ, কাৰণ আমাৰ দৰ্শক শ্ৰোতা সকলোৰে বাবে আৰক্ষী নামটোৱেই মানে তেওঁলোকৰ বাবে এটা, কেতিয়াবা অলপ তেওঁলোকে ভয় কৰে, কেতিয়াবা তেওঁলোকে সমীহ কৰে, আৰু কেতিয়াবা মানে আচৰিত হয় যে আমি সৰুৰ পৰাই দেখিছোঁ যে ডাক্তৰ অৰ্থাৎ চিকিৎসক আৰু আৰক্ষী অৰ্থাৎ পুলিচ, তেওঁলোকৰ কোনোদিনেই আমি বন্ধ নেদেখোঁ। কাৰণ তেওঁলোকে চাকৰিকালত তেওঁলোকে আমাৰ কাৰণেই তেওঁলোকে সময়বোৰ অতিবাহিত কৰে, এইকাৰণেই কাৰণ তেওঁলোকৰ দায়িত্বই তেনেকুৱা। আমি পূজাৰ সময়ত আমি বন্ধ পাওঁ, আমি অন্য কিবা উৎসৱৰ সময়ত বন্ধ পাওঁ, কিন্তু আৰক্ষী বিভাগৰ যিসকল ব্যক্তি, সেয়া বিষয়াই হওক বা অলপ তেওঁলোকতকৈ তলৰ শ্ৰেণীৰ কৰ্মচাৰীয়ে হওক, তেখেতসকলে কিন্তু আহৰি নাপায়। কাৰণ তেওঁলোকৰ দায়িত্ব কি যে তেনেকুৱা সময়ত তেওঁলোকৰ কামৰ হেৰিটো বাঢ়ে, দায়িত্ব আৰু বাঢ়ে। গতিকে আমি সেইটো দৃষ্টিভংগীৰে চাওঁচোন, আমি আৰক্ষীৰ প্ৰতি আমাৰ যিটো ত্ৰাস, এটা আমাৰ ছ'চিয়েল ছেটআপটোৱে অলপ তেনেকুৱা ধৰণৰ হৈ গৈছে। কিন্তু আমি আজি তেখেতৰ মনৰ কথা শুনো, এগৰাকী বিষয়া হিচাপে এটা বিশেষ দায়িত্বত আছে তেওঁ, বিষয়া হিচাপে সেই বিশেষ দায়িত্বত থকা এগৰাকী দায়িত্বশীল বিষয়া, আৰু তাৰ লগতে তেওঁ এগৰাকী কবিও। আহকচোন আমি এই আৰক্ষীগৰাকী, আৰক্ষী পাৰ্থ সাৰথি মহন্ত আৰু কবি পাৰ্থ সাৰথি মহন্ত, এই দুটাৰ মাজত আমি ক'ৰবাত সংযোগ কৰিব পাৰোঁ নেকি, বা তেওঁৰ মনৰ কথা জানোচোন, তেওঁ আজি আমাক কেনেকৈ তেওঁৰ জীৱনৰ কথা, তেওঁৰ শিক্ষা দীক্ষা, তেওঁৰ সৃষ্টিশীল কৰ্ম, আৰু তাৰ লগতে তেওঁ যি গহীন দায়িত্বত আছে, যিটো দায়িত্ব যাৰ কাৰণে আজি আমি গুৱাহাটীত আমাৰ মহানগৰীখন হয়তো আমি নজনাকৈ লাহে লাহে কিছুমান যিখিনি সামাজিক যিখিনি দুষ্কাৰ্য বা সামাজিক যিখিনি আমাৰ কিছুমান, আমি যে আমাৰ ইয়াত ড্ৰাগছৰ ইমানখিনি বেহা চলে, এনেকুৱা ধৰণৰ আমি যিখিনি আমি যিবোৰ কথাখিনি আমি ভয় কৰোঁ, এতিয়া আমি লাহে লাহে সেইখিনিৰ পৰা আমাৰ সমাজখন লাহে লাহে মুক্ত হ'ব ধৰিছে। আৰু তেখেতে গুৱাহাটীখনক, আৰু আমি সামগ্ৰিকভাৱে গোটেই অসমখনৰ কথা আমি ক'ব পাৰোঁ যে তেখেতসকলৰ নিচিনা বিষয়াই আপ্ৰাণ চেষ্টা কৰিছে যাতে আমাৰ সমাজখনক সকলো ফালৰ পৰা মুক্ত, মানে যিখিনি বেয়া, যিখিনি ঋণাত্মক দিশৰ পৰা যাতে মুক্ত কৰে, তাৰ বাবেও তেখেতে অহৰহ প্ৰয়াস কৰিছে। হয়তো বাধা বিপত্তিও আছে, কিন্তু তাৰ মাজতে তেখেতসকল আগবাঢ়িছে আৰু দায়িত্বৰ লগতে তেওঁ সৃষ্টিশীল পথাৰখনতো নামিছে। সেইকাৰণে প্ৰথমতে মই আপোনাক যিটো প্ৰশ্ন কৰিব খুজিছোঁ, সেইটো হৈছে যে আৰক্ষী আৰু সমাজ অংগাংগীভাৱে জড়িত, আৰু আৰক্ষীয়ে সদায় এইটো চেষ্টা কৰে যাতে সমাজখনৰ ভাল হওক, যাতে আমি নিৰ্বিঘ্নে আমি এঘুমতি ভালকৈ মাৰিব পাৰোঁ, আমাৰ যিসকল ডেকা, আমাৰ যিটো নৱ তৰুণ তৰুণ, তেওঁলোকে যাতে এটা সুন্দৰ ভৱিষ্যতৰ কল্পনা কৰিব পাৰে, আৰু আমাৰ যি মাতৃ ভগ্নী কন্যা যিসকল, সকলোৱে যাতে নিৰাপদে যাতে গুৱাহাটীখনত ঘূৰা ফুৰা কৰিব পাৰে। অকল গুৱাহাটীয়ে নহয়, আমাৰ গোটেই অসমখনত আমাৰ এটা মানে আদৰ্শ ৰাজ্য হিচাপে আমি যাতে প্ৰতিষ্ঠা কৰিব পাৰোঁ, তাৰ বাবেও আপুনি চেষ্টা কৰিছে, বা আপোনাৰ নিচিনা যিসকল দায়িত্বশীল বিষয়া আছে। কিন্তু তথাপিতো আমি প্ৰচাৰ মাধ্যমতে হওক বা অন্য কিবা হেৰিতে হওক দেখোঁ যে কেতিয়াবা আপোনালোক বিভিন্ন বিবাদত আৱৰ্তত সোমাই পৰে। গতিকে
সেইখিনি হয়তো কিবা কেনেকুৱা ধৰণৰ আপোনালোকৰ প্ৰতিক্ৰিয়া কেনেকুৱা হয় বা আপোনালোকক কিয় তেনেকুৱা হয়, আপোনালোকে সদায় ভাল কৰিবলৈ চেষ্টা কৰে তথাপিতো কিয় আপোনালোকৰ বিবাদত সোমাই পৰে, গতিকে এগৰাকী আৰক্ষী হিচাপে আপোনাৰ অনুভৱ কেনেকুৱা, আপুনি কি ক'ব বিচাৰে, মানে আপোনাৰ যিখিনি অভিজ্ঞতা হৈছে আপুনি যিখিনি দেখিছে সেই ভিত্তিত? চাওক, আৰক্ষী সমাজৰ এটা অংগ হয়, সমাজখনৰ এটা অংশ, আৰক্ষী সমাজখনৰ বাহিৰত নহয়। এতিয়া আৰক্ষীটো কোনো নতুন কনচেপ্ট নহয়, আৰক্ষী বহুত পুৰণা কনচেপ্ট। আৰু আমি যদি চাওঁ, আজি মৌৰ্য সাম্ৰাজ্যত আৰক্ষীৰ ভূমিকা আছিল অতি গুৰুত্বপূৰ্ণ। সেইটো সময়ত সেনাবাহিনীয়ে এক্সটাৰ্নেল এগ্ৰেশ্যনৰ ক্ষেত্ৰত সেনাবাহিনীৰ ভূমিকা পালন কৰিছিল, আৰু শান্তিৰ সময়ত ইণ্টাৰনেল ছিকিউৰিটি এনচিয়'ৰ কৰিছিল, যে আভ্যন্তৰীণ আইন শৃংখলা সেনাবাহিনীয়ে, মানে এই একেটা বাহিনীয়ে আৰ্মিও হৈছিল আৰু পুলিচো হৈছিল। আৰু চন্দ্ৰগুপ্ত মৌৰ্যৰ দিনত, চাণক্যৰ দিনত, সেইটো সময়ত পুলিচৰ ভূমিকা আছিল অতি গুৰুত্বপূৰ্ণ। আৰু পুলিচৰ তেতিয়া, সেই পুলিচৰ, সেই আৰক্ষীৰ বা সেনাবাহিনীৰ স্থান আছিল অতি ওপৰত। তেওঁলোক একদম স্পেচিয়েল ফ'ৰ্চ আছিল, তেওঁলোকে বেলেগ কাম নকৰিছিল, আৰু তেওঁলোকে সমাজখনৰ শান্তি শৃংখলা ৰক্ষাৰ কাৰণে তেওঁলোকে কাম কৰিছিল। আৰু সেইটো সময়ত তেওঁলোকৰ ইতিবাচক ভূমিকাৰ কাৰণে ৰাইজে, প্ৰশাসন, ৰাইজ সকলোৱে আৰক্ষীক খুব ভাল পাইছিল। এই ধৰণেই গোটেই আৰক্ষীৰ কাম কাজখিনি চলি আছিল। কিন্তু এই বস্তুটো সলনি হ'ল যেতিয়া, বিশেষকৈ মোগল সাম্ৰাজ্যৰ দিনত, ঔৰংজেবৰ সময়ত, যেতিয়া বিভিন্ন কৰ কাটলৰ কাৰণে আৰক্ষীক প্ৰজাৰ ওপৰত প্ৰেছাৰ দিবলৈ, প্ৰজাক ভয় খুৱাবলৈ যেতিয়া আৰক্ষী ব্যৱহাৰ হ'বলৈ আৰম্ভ কৰিলে, মানে সেনাবাহিনী আৰু আৰক্ষী একে কামেই কৰে, কিন্তু আৰক্ষীৰ ৰোলত যেতিয়া সেনাবাহিনীয়ে সেই কামখিনি কৰিবলৈ আৰম্ভ কৰিলে, সেইটো সময়ত আৰক্ষীৰ প্ৰতি ৰাইজৰ মনোভাৱ সলনি হ'বলৈ আৰম্ভ হ'ল। আৰু তাৰ পাছত আহি ব্ৰিটিছৰ দিনত, যেতিয়া আৰক্ষীক, যেতিয়া স্বাধীনতা সংগ্ৰাম বা আমাৰ ভাৰতীয়সকলক যেতিয়া একদম চেপেটা কৰি ৰাখিবৰ কাৰণে ব্যৱহাৰ কৰা হ'ল, সেইটো সময়ত আৰক্ষীৰ প্ৰতি আমাৰ সকলোৰে এটা বিৰূপ মনোভাৱ আহিলে, সম্পূৰ্ণ নেতিবাচক এটা মনোভাৱ আহিলে। আৰু তাৰ পাছতো, এতিয়া ব্ৰিটিছ যোৱাৰ পাছতো, স্বাধীনতা পোৱাৰ পাছতো, সেই মনোভাৱটো বিভিন্ন কাৰণত আমাৰ ৰাইজৰ এতিয়াও সলনি হোৱা নাই। আৰু সেই যে মনোভাৱটো সলনি হ'ব লাগিব, সেইটোত আৰক্ষী আৰু ৰাইজ উভয়ৰে দায়িত্ব আছে। আৰক্ষীয়ে এনেদৰে কাম কৰিব লাগিব যে ৰাইজে ভাল পায়। আৰক্ষীৰ কাম কাজ, আৰক্ষীৰ আচাৰ ব্যৱহাৰ সকলোতে এইটো প্ৰতিফলিত হ'ব লাগিব, ফুটি উঠিব লাগিব যে আৰক্ষীয়ে ৰাইজৰ কাৰণে, সমাজৰ হিতৰ কাৰণে কাম কৰিছে, জনকল্যাণৰ কাৰণে কাম কৰিছে, আৰু ৰাইজেও আৰক্ষীক সেই সহায় সহযোগিতা আৰু সেই স্পেচটো দিব লাগিব যে তেওঁলোকে সেই কামখিনি তেনেদৰে কৰিব পাৰে। গতিকে আৰক্ষী আৰু ৰাইজ উভয়ৰে, আমি যদি দুটা শব্দ ব্যৱহাৰ কৰোঁ, সহায় সহযোগিতা সমিল মিল থাকিলেহে আৰক্ষীয়ে, আৰক্ষীৰ যিটো ভূমিকা, আমি অসামৰিক চিভিল পুলিচ, আৰক্ষীৰ যিটো ভূমিকা চিভিল পুলিচ হিচাপে, অসামৰিক মানে সমাজৰ কাৰণে কাম কৰিবৰ কাৰণে, সেই ভূমিকা আৰক্ষীয়ে পালন কৰিব লাগিব। আৰু আৰক্ষীৰ যিখিনি সাংবিধানিক, আইনগত বা নৈতিক দায়িত্ব আৰু কৰ্তব্য আছে, সেইখিনি পালন কৰিব পাৰিব। আৰু আৰক্ষী ৰাইজৰ যে এটা খুব গুৰুত্বপূৰ্ণ অংশ, আৰু এটা যে ইতিবাচক ভূমিকাৰে সমাজৰ কাৰণে কাম কৰা অংশ, সেই কথাটো সকলোৱে বুজি পাব আৰু সকলোৱে আদৰি ল'ব। আৰু আমাৰ মাজত এই যিটো আমি এটা ডিফাৰেঞ্চ আমি দেখা পাওঁ, এটা আমি গেপ পাওঁ, ডিষ্টেন্স পাওঁ, সেই বস্তুটো আঁতৰি যাব। ইয়াত ক'ৰবাত নহয় ক'ৰবাত আপোনাৰ অকণমান মনস্তাত্ত্বিক দিশ কিছুমানো নিশ্চয় নথকা নহয়। মনস্তাত্ত্বিক মানে, আমাৰ আজি আপুনি যদি হিষ্ট্ৰী চাই, আজি অতদিনে মোগল পিৰিয়ডৰ পৰা যদি আমাৰ ব্ৰিটিছ পিৰিয়ডলৈকে, আজি এই কেইবাশ বছৰ যদি এনেকুৱা এটা আৰক্ষীৰ ভূমিকাটোৰ প্ৰতি যদি আমাৰ এটা নেতিবাচক আমাৰ কথাই ক্ৰিয়া কৰে আমাৰ মনত, সেইটোক সলনি কৰিবলৈ হ'লে আমি কৰিব লাগিব থ্ৰু একশ্যন। অকল কথা ক'লে নহ'ব, আমি একশ্যনৰ, আমি নিজে কাম কৰি দেখুৱাব লাগিব যে এয়া চাওক, আৰক্ষী আচলতে আপোনালোকৰে, এই সমাজৰে অংশ, আৰু সমাজৰ কাৰণে কাম কৰিবৰ কাৰণে আৰক্ষী।
গটিকে এই যেটো মনস্তাত্বিক হোক বা আপোনাৰ আমি থ্রু অ্যাকশন আমি কামকাজত যেখিনি দেখা পাওঁ সেই গোটেই কথাখিনি আমি কামকাজেৰে প্ৰমাণ কৰিলেহে এই ৰাইজৰ বিশ্বাস আমি পাম ৰাইজৰ মৰম পাম আৰু আৰক্ষীয়েও তেতিয়াহে নিজৰ ভূমিকা আসলতে পালন কৰিব পাৰিব এইটো তথা মই মানে তথাপিতো মই কথাটা কেতিয়াবা ভাবো দেই আমি চাওঁ ধৰি লওক একদম খুব গৰম আৰু খুব গৰম আপোনাৰ এটা চাৰিআলি এটাত এগৰাকী আৰক্ষীয়ে আৰক্ষী ইউনিফৰ্মত আছে বাকী ইমান গৰম তেওঁ সেইটো চাওঁ নাই কিবা কাৰণত ধৰি লওক জেগাডোখৰ তেওঁ ট্ৰেফিক কণ্ট্ৰল কৰি আছে আৰু ধৰি লওক বিভিন্নজন মানুহে গাড়ী চলাই গৈ আছে আৰু হঠাৎ তাৰমানে এনেকুৱা হ'ল যে এজন গাড়ী চালকে অলপ কি এটা ভুল কৰিলে তাৰপিছত আৰক্ষীজনৰ খং উঠি গ'ল তো মানুহে ক'লে আৰক্ষীজনৰ ইমান খং উঠিলে কি হ'ল কি নহ'ল কিন্তু এইটো আমি বোলে মানুহজনক তেওঁ হয়তো এচৰ মাৰিয়ে দিলে এতিয়া ধৰি লওক তাতে মানুহ গোট খালে ধৰি লওক ক'লে যে আৰক্ষীজনে মানুহক এনেকুৱা বিহেভিয়াৰ কৰিব নালাগে এতিয়া ধৰি লওক এই বস্তুটো অলপ বেলেগ ধৰণে চাব নোৱাৰি নেকি বাৰু ঠিক আছে গাড়ীখন ধৰি লওক যিজন মানুহে গাড়ী চলাই গৈ আছে তেওঁ নিশ্চয় এ চি চলাই গাড়ীত গৈ আছে আৰু আৰক্ষীজন তাত ৰ'দত ৰৈ থিয় হৈ আছে এতিয়া তেওঁ গোটেই দিনটো তেওঁ হয়তো 10-12 ঘণ্টা হয়তো ডিউটি কৰিব লাগিব বা এটা নিৰ্দিষ্ট সময় আৰু সেইটো তেওঁ ডিউটি মানে ডিউটি ডিউটি ইজ ডিউটি তেওঁ গা বেয়া লাগিলেও গৰমত তেওঁ মানে একদম মানে পানী চানী খাবলৈও হয়তো ওচৰত তেনেকুৱা নাই তেওঁ তেনেকেই কাম কৰি আছে গতিকে তেওঁতো মানুহ এতিয়া ধৰি লওক গাড়ী চালকজনে তেওঁ কৰি মানুহখিনিক তেওঁ এনেকুৱাকৈ কৈছে যে গাড়ীখিনি তেওঁলোকে নিয়াৰিকৈ গাড়ীখিনি চলাই যাওক অমুক তমুক মানে তেওঁ নিজৰ সেই ছিগনেল দি আছে কিন্তু হয়তো আমাৰ মানুহখিনিয়ে কি কৰে তেওঁলোকে জানিও আমাৰ মানুহখিনিয়ে কেতিয়াবা হয়তো ভুল কৰে তেওঁলোকে চলা যেনেকৈ চলাব লাগে নাযায় কিন্তু পুলিচৰ হয়তো খং এইকাৰণে তেওঁতো মানুহ তেওঁতো ইমান সময়ত ইমান কষ্ট কৰি আছে যিখিনিৰ পৰা নিজৰ দায়িত্ব পালন কৰি আছে তহঁতি মানুহখিনিয়ে তহঁতি যেনেকৈ কৰিব লাগে কাম কাজ তহঁতি নকৰ কেলে গতিকে তাত আমাৰো ক'ৰবাত এটা হেৰিছে গতিকে আমি পুলিচজনক আমি গালি পাৰিলেতো নহ'ব নহয় জানো এই যে যিটো চিম্পেথি এণ্ড এম্পেথি কথাটো আহি নকৰে কথাটো এনেকুৱা কাৰণ তেওঁলোকেতো ইমান কষ্ট কৰে নহয় জানো সেইটো কাৰণে সেইটো আমি ক'ৰবাত আমাৰ সেই এম্পেথিটো ক'ৰবাত নোহোৱা হৈছে নেকি পুলিচে কষ্ট কৰাটো চৰমৰাৰ যুক্তি হ'ব নোৱাৰে কষ্ট কৰাৰ কাৰণে মই কষ্ট কৰি আছো কাৰণে তোমাক চৰ মাৰিম সেইটো হ'ব নোৱাৰে মানে হেৰি খং উঠি গৈছে বিৰক্ত হ'ব পাৰে সকলো হ'ব পাৰে কিন্তু মই কষ্ট কৰি আছো মই বিৰক্ত হৈছো কাৰণে মই কোনোবা এজন মানুহক এজন পুলিচে চৰ মাৰিব সেইটো হ'ব নোৱাৰে সেইটো ভুল কথা সেইখিনি ধৈৰ্য সেইখিনি এজন পুলিচৰ থাকিব লাগিব কাৰণ এইটো এজন মানুহক যদি তেওঁ হেণ্ডেল কৰিব নোৱাৰে তেওঁ ক্ৰাউড যেতিয়া আন্ধেৰি মব এটা কেনেকৈ হেণ্ডেল কৰিব তেওঁ যেতিয়া তাত যেতিয়া এটা মব যেতিয়া ভাইলেণ্ট হৈ যাব পাৰে এটা তেতিয়া তেওঁ সেইটো কেনেকৈ কৰিব গতিকে সেইটো তেওঁ দিনটো কষ্ট কৰি আছে কাৰণেই যে তেওঁ কোনোবা এজন মানুহক চৰ মৰাৰ অধিকাৰ পাব সেইটো নহয় সেইটো ভুল কথা কিন্তু কথাটো হ'ল এইটো যে এই ধৰণৰ ভাৱ আৰু চিন্তা আপোনালোকৰ মনত অহাটো এটা ভাল কথা কিহৰ কাৰণে অনবৰত চকুত পৰি থকা কামটো হ'ল ট্ৰেফিক পুলিচ আপুনি ট্ৰেফিক পুলিচত আপুনি এতিয়া আপুনি কওঁতে ধৰক পুৰুষৰ কথা কৈছে যে এজন পুৰুষে এজন ট্ৰেফিক পুলিচ মানে তেওঁ কোনো ওপৰত হেৰি নোহোৱাকৈ মানে কোনো চাহ নোপোৱাকৈ ৰ'দে বৰষুণে তেওঁলোকে কাম কৰি আছে তাতকৈ ডাঙৰ কথা মই আপোনাক এটা পইণ্ট আউট কৰিব খুজিছোঁ আপুনি ট্ৰেফিকত কাম কৰা আমাৰ ওমেন পুলিচ যিখিনি মহিলা আৰক্ষী তেওঁলোকক দেখিছেনে মহিলা আৰক্ষীখিনিয়েও একে সময়ে কাম কৰে একে সমান কাম কৰে মহিলা আৰক্ষীখিনিয়ে তেওঁলোকে যিমান এই 8-10-12 ঘণ্টা কাম কৰে কিন্তু তেওঁলোকৰ কাৰণে আৰু এটা ডাঙৰ কথা হ'ল কি তেওঁলোকে আনকি তেওঁলোকৰ কাৰণে কোনো ৱাশ্ৰুম নাই তেওঁলোকৰ ওচৰত তেওঁলোক ক'লৈ যাব তাৰ কোনো ব্যৱস্থা নাই গতিকে আৰু এই যে এটা পইণ্টত এজন বা এগৰাকী মহিলাই ডিউটি কৰি আছে তেওঁ অলপ সময়ৰ কাৰণে যেতিয়া যায় তেওঁক ৰিলিফ কৰিবৰ কাৰণে কোনো নাই তেওঁ যান বাহনৰ সংখ্যা কমালৈ ৰ'ব লাগে বা কাৰোবাক মাতি অলপ সময় ইয়াত অলপ সময় ৰৈ দিয়া বুলি ক'ব লাগে আৰু সেই সময়খিনিতে যদি তেওঁ 5 মিনিটৰ কাৰণে কিবা এটা কাৰণে নোহোৱা হৈছে সেইটো সময়ত যদি কিবা এটা ঘটনা হয় তেওঁ জবাবদিহি হ'ব লাগে তেওঁ সমালোচনাৰ সন্মুখীন হ'ব লাগে অথচ আপুনি সেই মহিলা আৰক্ষীগৰাকীৰ কথা ভাবক যি 8-10 ঘণ্টা তাত ডিউটি কৰি আছে আৰু অথচ কোনো ৱাশ্ৰুমলৈ তেওঁ যাব পৰা নাই আৰু ওচৰত কোনো ব্যৱস্থাও নাই তেওঁ নিজে বিচাৰি লৈ পেলাই তেওঁ যাব লাগে গতিকে এই কথাখিনি যেতিয়া আপোনালোকে বুজি পায় তেওঁলোকে যেতিয়া তেতিয়া কি হয় এই যে সহানুভূতি চিম্পেথি এম্পেথি
এই যে আমি যেতিয়া এজনে আনজনৰ প্ৰবলেমখিনি বুজি পোৱা হওঁ তেতিয়া আমাৰ মাজত সেই যিটো গেপ আমাৰ আছে সেই গেপটো কমি আহে তাৰপিছত আৰু এটা বেলেগ প্ৰশ্ন সেইটো প্ৰশ্ন এনেকুৱা ধৰণৰ যে আৰক্ষীয়ে যেতিয়া ধৰি লওক আপোনালোকে যেতিয়া দায়িত্ব যেতিয়া পালন কৰিবলৈ যায় কেতিয়াবা এনেকুৱা এনেকুৱা কথাও শুনা যায় যে আপোনালোকে মানৱ অধিকাৰ খৰ্ব কৰিছে এতিয়া মই কথাটো এইকাৰণে সুধিলোঁ কাৰণ আপোনাৰ পিতৃদেৱ তেখেত মানৱ অধিকাৰ আয়োগৰ তেখেত এগৰাকী সদস্য গতিকে সেইফালৰ পৰা যিহেতু ঘৰতেই আপোনাৰ পিতৃদেৱে এইটো এটা দায়িত্বশীল পদবীত আছিল তেখেত এতিয়াও আছেনে নে তেখেত এইটো অব্যাহতি ল'লে তেখেত আমাৰ মাজৰ পৰা গ'লগে তেখেত কিন্তু মোৰ পিতৃ অধ্যাপক শৰৎ মহন্ত তেওঁ অসম ৰাজ্যিক মানৱ অধিকাৰ আয়োগৰ সদস্য আছিল আৰু তেওঁ তেখেত সদস্য হিচাপে থকা কালচোৱাত অসমত যিটো মানৱ অধিকাৰ যিটো ধাৰণাটো মানুহে বুজি পোৱাৰ ক্ষেত্ৰত যাতে বুজি পায় সেইটো ক্ষেত্ৰত এটা সচেতনতা অনাৰ কাৰণে তেখেতে কাম কৰিছিল আৰু তেখেতে গোটেই অসমত ভ্ৰমণ কৰি ঠায়ে ঠায়ে বিভিন্ন ৱৰ্কশ্বপ ছেমিনাৰ কনফাৰেঞ্চ স্কুল কলেজ সাংবাদিকসকল সকলোকে লৈ এটা এই ক্ষেত্ৰত এটা সচেতনতা যাতে মানুহে ধাৰণাটো কি বুজি পায় তেওঁ তেখেতে এটা প্ৰচেষ্টা চলাইছিল আৰু যথেষ্টখিনি সফলো হৈছিল আৰু তেখেতসকল থকাৰ সময়ত অসম মানৱ অধিকাৰ আয়োগ যথেষ্ট সক্ৰিয় আছিল এতিয়াও হয় কিন্তু তেওঁলোকে সেই চকুত পৰাকৈ সক্ৰিয় হ'বলৈ আৰম্ভ কৰিছিল আৰু সেইটো কাৰণে মানৱ অধিকাৰৰ ক্ষেত্ৰত আমাৰ ওপৰত স্বাভাৱিকতে এটা প্ৰভাৱ পৰিব পুত্ৰ আমাৰ হেৰি কাৰণ আৰু মানৱ অধিকাৰটো হৈছে আচলতে এনেকুৱা বস্তু সেই গোটেই কথাটো ডিপেণ্ড কৰে আমাৰ যিটো দৃষ্টিভংগীৰ ওপৰত আমি যদি ৰাইজক সেৱা কৰাৰ মনোভাৱেৰে আহোঁ তেতিয়াহ'লে আমি মানৱ অধিকাৰ উলংঘন নকৰোঁ আমাৰ যদি আমি যদি ভাবোঁ যে আমি ইউনিফৰ্মটো পিন্ধিছোঁ আমি লাঠিডাল লৈছোঁ পিষ্টলটো বা বন্দুকটো লৈছোঁ ইয়াৰ উদ্দেশ্য হ'ল ৰাইজক সেৱা কৰা তেতিয়া আপোনাৰ কাৰো হাতেদি মানৱ অধিকাৰ উলংঘন নহয় কিন্তু আমি যদি সেই বস্তুকেইটা হাতত পৰাৰ কাৰণে ভাবোঁ যে এতিয়া মই মতীয়া হৈ যাব পাৰোঁ মই যি মন যায় তাকে কৰিব পাৰোঁ আমাৰ যদি মানসিকতা সেইটো হয় তেতিয়া মানৱ অধিকাৰ উলংঘন হ'বই গতিকে এই গোটেই কথাটো হ'ল অল ইন দ্য মাইণ্ড আপোনাৰ মনত কি আছে আপোনাৰ মানসিক স্থিতি বা আপোনাৰ মানসিকতা কি দৃষ্টিভংগী কি আৰু সেইকাৰণে যেতিয়া আমি যেতিয়া আমাৰ এতিয়া এটা সময়ত অসম আৰক্ষীত আপোনাৰ আমাৰ বিষয়া খুব কম আছিল এতিয়া বিষয়াৰ সংখ্যা বাঢ়িবলৈ লৈছে আৰু আপুনি চাবচোন এতিয়া অসমৰ বিভিন্ন ঠাইৰ পৰা ল'ৰা ছোৱালী এতিয়া অসম আৰক্ষীত বিষয়া হ'বলৈ লৈছে সেইটো খুব ভাল কথা এইটো কাৰণে যে আজি যেতিয়া আমাৰ এজন কোনোবা যদি অজলা লোক এজনো যদি যেতিয়া কেতিয়াও ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰলৈ আহি নোপোৱা মানুহ এজনো যদি কেনেবাকৈ যদি এছ পি অফিচলৈ আহে বা থানালৈ আহে বা আমাৰ কমিশ্যনাৰ অফিচলৈ আহে যেতিয়া নিজৰ কথা কোৱা নিজৰ ভাষা কোৱা এজন মানুহ পায় তেওঁ এটা সকাহ পায় যে মই কথাখিনি ক'ব পাৰিম মোক কেনেকৈ ল'ব গতিকে সেই মানুহজন যে আহিছে তেওঁ ইয়ালৈ পুলিচৰ ওচৰলৈ কোনো মানুহ ফূৰ্তিত নাহে সদায় বিপদত আহে গতিকে তেওঁ অলৰেডি এজন মানুহ বিপদত আছে আৰু তেওঁ যদি আহি পেলাই আমি যদি তেওঁৰ মনত যদি আৰু ভয় খুৱাবলৈ চেষ্টা কৰোঁ তো আমি তেওঁৰ প্ৰব্লেমটো বঢ়াই দিয়া হয় গতিকে আমি প্ৰথম কথা হ'ল তেওঁক এটা আমি সকাহ দিব লাগিব যে আমি ইয়াত বহি আছোঁ তোমাৰ কথাখিনি শুনিবৰ কাৰণে আৰু বেছিভাগ সময়তে যেতিয়া মানুহজনে ক'ব খোজা কথাখিনি আমি শুনো তেওঁৰ মানসিক সকাহটোত তেওঁৰ প্ৰব্লেম ছল্ভ হৈ যোৱা যেনেই পায় তেতিয়ালৈকে অথচ আপোনাৰ যি আইনগত ব্যৱস্থা আৰম্ভ প্ৰচেছ আৰম্ভ হোৱাই নাই গতিকে আমি সেইকাৰণে মই আজি কেইবাবছৰ আগতে কামৰূপত আৰম্ভ কৰিছিলোঁ আমাৰ যিটো নেম প্লেট আমাৰ নেম প্লেটটো আমি অসমীয়াত লিখা আৰম্ভ কৰিলোঁ আমি সাধাৰণতে ইংলিছত লিখা থাকে আমাৰ ইংৰাজী পঢ়িব নজনা মানুহ এজনে গম নাপায় যে এখেত কোন তেওঁ যেতিয়া আহি দেখা পায় নামটো আপোনাৰ অসমীয়াত লিখা আছে কংকন কুমাৰ নাথ কল্যাণ কুমাৰ পাঠক তেওঁ লগে লগে তেওঁ মানে এটা সকাহ পায় যে তেওঁ আমাৰে মানুহ মই কথা ক'ব পাৰিম আৰু আমাৰ কামটোৱে হ'ল মানুহক সকাহ দিয়া গতিকে এই যে এই মনোভাৱটো লৈ যেতিয়া আপুনি যেতিয়া কাম কৰিব তেতিয়া আপোনাৰ হাতেদি কেতিয়াও মানৱ অধিকাৰ উলংঘন নহয় কলেজ আপোনাৰ শিৱসাগৰ বোধহয় মই শিৱসাগৰ শিৱসাগৰ গভৰ্ণমেণ্ট হাইস্কুল তাৰপিছত শিৱসাগৰ কলেজত হায়াৰ ছেকেণ্ডেৰী কটন কলেজত ডিগ্ৰী পঢ়িছোঁ আৰু তাৰপিছত মই পুনা ইউনিভাৰ্চিটিৰ পৰা এম এ পাছ কৰিছোঁ এম এ আপোনাৰ হেৰি মেজৰৰ ছাবজেক্ট কি আছিলে ইকনমিক্স ইকনমিক্স আছিলে
তাহলে আপুনি অথনি কথাখিনি জেনেকে কৈছিলে বুৰঞ্জি ঠকা নিছনা লাগিছিল আপোনাৰ মোৰ ইকনমিক্স ষ্টেটিষ্টিক্স ম্যাথমেটিক্স ইকনমিক্স মেজৰ